অসম লোকসেৱা আয়োগৰ অধীনৰ মেলেৰিয়া বিষয় নিযুক্তিৰ বাতিল কলংকিত ৰাকেশ পালৰ আমলত লাভ কৰিছিল নিযুক্তি 14 গৰাকী জিলা মেলেৰিয়া বিষয়ৰ নিযুক্তি বাতিল কৰিছে গুৱাহাটী উচ্চ ন্যায়ালয়ে 2012 চনত প্ৰকাশ কৰিছিল বিজ্ঞাপন 2015 চনত 59 গৰাকী প্ৰাৰ্থীৰ নিযুক্তি তালিকা প্ৰকাশ কৰিছিল অসম লোকসেৱা আয়োগে কিন্তু লিখিত পৰীক্ষাৰ সলনি মৌখিক পৰীক্ষাৰ নম্বৰৰ ভিত্তিত প্ৰকাশ কৰিছিল তালিকা আৰু এই তালিকাৰ বিৰুদ্ধে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল একাংশ প্ৰাৰ্থী নিযুক্তি প্ৰক্ৰিয়া পুনৰ নতুনকৈ অনুষ্ঠিত কৰাৰ নিৰ্দেশ দিছে উচ্চ ন্যায়ালয়ে আমি পুনৰবাৰ জনাইছো অসম লোকসেৱা আয়োগৰ অধীনৰ মেলেৰিয়া বিষয় নিযুক্তি বাতিল কলংকিত ৰাকেশ পালৰ আমলত লাভ কৰিছিল নিযুক্তি 14 গৰাকী জিলা মেলেৰিয়া বিষয়ৰ নিযুক্তি বাতিল কৰিছে গুৱাহাটী উচ্চ ন্যায়ালয়ে আন এক ব্ৰেকিং নিউজ 2008 চনত নিযুক্তি লাভ কৰা 17 গৰাকী আৰক্ষী পৰিদৰ্শকে হেৰুৱাব চাকৰি অবৈধভাৱে নিৰ্বাচিত হৈছিল 19 গৰাকী আৰক্ষী বিষয়া 2008 চনত নিযুক্তি লাভ কৰিছিল 115 জন বিষয়াই 2014 চনত লেখ আবেদনৰ জৰিয়তে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল একাংশ ভুক্তভোগী আৰু ইয়াৰ পিছতে নিযুক্তি তালিকা পুনৰ প্ৰস্তুতৰ নিৰ্দেশ দিছিল আদালতে আদালতৰ নিৰ্দেশ অনুসৰি 2017 চনত চৰকাৰে গঠন কৰিছিল বিশেষ সমিতি আৰু এই সমিতিয়ে ইতিমধ্যে 19 জনক অবৈধভাৱে নিৰ্বাচিত হোৱা বুলি প্ৰমাণ পাইছে আৰু ইয়াৰে 2 জনক ইতিমধ্যে বৰ্খাস্ত কৰা হৈছে আৰু ইয়াৰ মাজতে মুখ্যমন্ত্ৰী ঘোষণা অসমত পুনৰ ৰাকেশ পালৰ দৰে কলা সম্ৰাটক জন্ম হ'বলৈ দিয়া নহ'ব দুৰ্নীতিৰ পৰিৱৰ্তে স্বচ্ছ আৰু নিকা নিযুক্তিৰে অসমক ন দিগন্তৰ দিশলৈ লৈ যোৱা বুলি ঘোষণা ডঃ হিমন্ত বিশ্ব শৰ্মাৰ স্বচ্ছতাক লৈ আমি গোটেই ব্যৱস্থাটোক এটা নতুন দিগন্তলৈ লৈ গ'লোঁ মই ভাবোঁ ইয়াৰ পিছত অসমে আৰু কেতিয়াও নিযুক্তিৰ স্বচ্ছতাক লৈ খেলা কৰিব নোৱাৰিব অসমত আৰু কোনো ৰাকেশ পালৰ জন্ম নহ'ব কংগ্ৰেছৰ সেই অন্ধকাৰৰ দিনবিলাকৰ পৰিৱৰ্তে অসমৰ যুৱক যুৱতীসকলৰ মনত আৰু অসমৰ যুৱক যুৱতীসকলৰ বুকুত আমি যি আশাৰ বন্তি জ্বলাইছিলোঁ সি যেন কোনো দিনে নুমাই নাযায় তাৰ বাবে নতুন নতুনকৈ স্বচ্ছতাৰ নতুন নতুন মাইলৰ খুঁটাবোৰ আমি স্পৰ্শ কৰিবলৈ চেষ্টা কৰিছোঁ